এটা বিগ ব্রেকিং নিউজ সমষ্টি পুনর্নির্ধারণক লৈ উত্তপ্ত বরাক আর বরাক উপত্যকার শিলচরত আরক্ষীয় ফ্ল্যাগ মার্চ করেছে আর সমষ্টি পুনর্নির্ধারণ প্রক্রিয়াক লৈ কংগ্রেস এআইডিএফর লগতে কেবাটাও সংগঠনে বরাকত তেওঁলোকে প্রতিবাদ করেছে আর এই বরাক বন্ধর তেওঁলোকে দাবি জানাইছে আর ইয়ার মাজতে অসম আরক্ষীর ফালপরা এক কঠোর বার্তা প্রেরণ করা হয়েছে শিলচরের রাজপথত আরক্ষীর ফ্ল্যাগ মার্চ চলিছে এই মুহূর্তত ফুল প্লেট ব্রেকিংয়ের জড়িয়ে লই আইসো বরাকর পর এক ডাঙর খবর বরাক বন্ধর সমর্থন করা সকলক সাবধান বাণী অসম আরক্ষীর শিলচরের রাজপথত আরক্ষীর বৃহৎ ফ্ল্যাগ মার্চ প্রদীপ দত্ত রয়ে দিছিল বরাক বন্ধর আহ্বান ইয়ার লগতে কেবাটাও সংগঠন কংগ্রেস এআইডিএফও এই যে সমষ্টি পুনর্নির্ধারণ প্রক্রিয়া ইয়ার পূর্ণ বিরোধিতা করে রাজপথত প্রতিবাদ করেছে আর ইয়ার মাজতে বরাক বন্ধর যেহেতু আহ্বান জানানো হয়েছে আরক্ষীয় কঠোর বার্তা প্রেরণ করেছে বরাক বন্ধর দাবি করা বা বরাক বন্ধর সমর্থক সকললৈ কংগ্রেসেও জানাইছিল বন্ধর আহ্বান বরাক উপত্যকাত বন্ধর বিরুদ্ধে আরক্ষীর কঠোর হকিয়নি কাছাড় আরক্ষীর কঠোর হকিয়নি বরাক বন্ধ যাতে কোনেও পালন নকরে তার বাবে শিলচরের রাজপথত অসম আরক্ষীর ফ্ল্যাগ মার্চ শিলচরের রাজপথত অসম আরক্ষীর ফ্ল্যাগ মার্চ দেখা গৈছে কাছাড় আরক্ষীয়ে ফ্ল্যাগ মার্চ করেছে এয়া সেনাই ফ্ল্যাগ মার্চ করেছে শিলচরের রাজপথত এই মুহূর্তত মই যদি কিছু ভিজুয়েলস যদি কিছু দেখুৱাব পাৰোঁ ভিজুয়েলস মই প্ৰথমতে দেখুৱাম যে আৰক্ষীয়ে কিদৰে শিলচৰৰ ৰাজপথত ফ্লেগ মাৰ্চ কৰিছে বৰাক বন্ধৰ আহ্বান জনাইছে আৰু বৰাক বন্ধ যাতে কোনো যাতে পালন নকৰে তাৰ প্ৰতি আহ্বান জনাইছে আৰক্ষীৰ ফালৰ পৰা এক কঠোৰ বাৰ্তা প্ৰেৰণ কৰা হৈছে এই মুহূৰ্তত শিলচৰৰ ৰাজপথত আৰক্ষীৰ ফ্লেগ মাৰ্চ এয়া চাওক শিলচৰৰ ৰাজপথত আৰক্ষীৰ ফ্লেগ মাৰ্চ ইয়াৰ লগতে কাছাৰ আৰক্ষী অধীক্ষক নুমল মাহাতৈ এক স্পষ্ট বাৰ্তা প্ৰেৰণ কৰিছে কোনো যাতে বৰাক বন্ধ মানি নলয় ঠিক একেদৰে বৰাক বন্ধ দাবী কৰা বা বৰাক বন্ধৰ দাবী কৰা যিসকল সমৰ্থক তেওঁসকললৈ স্পষ্ট বাৰ্তা প্ৰেৰণ কৰিছে কাছাৰ আৰক্ষীয়ে মই এম্বিয়েঞ্চৰ সহকাৰে দেখুৱাম যে কিদৰে বৰাকক সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াক লৈ এক উত্তপ্ত পৰিস্থিতি আৰু ইয়াৰ মাজতে বৰাকৰ ৰাজপথত শিলচৰৰ ৰাজপথত এয়া প্ৰতিবাদ আৰু প্ৰতিবাদৰ দৃশ্য দেখুৱাই গৈছো আৰু ঠিক একেদৰে সমান্তৰালকৈ আৰক্ষীৰ ফ্লেগ মাছ এয়া ঠায়ে ঠায়ে দেখা গৈছে শিলচৰত দোকান পোহাৰসমূহ বন্ধ কৰি দিয়া হৈছে দোকান পোহাৰসমূহ বন্ধ আছে ঠিক একেদৰে ইয়াৰ মাজতে শিলচৰৰ ৰাজপথত চহৰৰ মাজমজিয়াত অসম আৰক্ষীয়ে ফ্লেগ মাৰ্চ কৰিছে ঠিক একেদৰে লগত সেনা জোৱানক দেখা গৈছে যে সেনা জোৱানেও ফ্লেগ মাৰ্চ কৰিছে শিলচৰৰ ৰাজপথত ঠিক একেদৰে বৰাক উপত্যকাৰ হাইলাকান্দিত সৰ্বাত্মক প্ৰতিবাদ দেখা গৈছে হাইলাকান্দিত বিশেষকৈ হাইলাকান্দিৰ এটা সমষ্টি ইতিমধ্যে বিলুপ্তি কৰা হৈছে ঠিক একেদৰে শিলচৰ লোকসভা সমষ্টিটো এছটি কৰি দিয়া হৈছে যাৰ কাৰণে শিলচৰ আৰু হাইলাকান্দিত সৰ্বাত্মক প্ৰতিবাদ দেখা পোৱা গৈছে এয়া এ আই ডি এফৰ বিধায়কসকলে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী লৈছিল এয়া যোৱাকালিৰ দৃশ্য ঠিক একেদৰে আজি আমি আন এটা স্ক্ৰীণত দেখুৱাইছোঁ যে বৰাক উপত্যকাৰ শিলচৰৰ ৰাজপথত এয়া আৰক্ষীৰ ফ্লেগ মাৰ্চ ঠিক একেদৰে সমান্তৰালকৈ আমি আন এটা উইণ্ডছত দেখুৱাইছোঁ যে এয়া হাইলাকান্দিত প্ৰতিবাদ শিলচৰত প্ৰতিবাদ শিলচৰ লোকসভা সমষ্টি এছ চি ৰিজাৰ্ভ কৰি দিয়া হৈছে ঠিক একেদৰে হাইলাকান্দিৰ এটা সমষ্টি বিলুপ্তি কৰি দিয়া হৈছে পাথাৰকান্দি সমষ্টি বিলুপ্তি কৰি দিয়া হৈছে তাৰ মাজতে এ আই ইউ ডি এফ বিধায়কসকলৰ প্ৰতিবাদ ঠিক একেদৰে সমান্তৰালকৈ কংগ্ৰেছ বিধায়কসকলেও প্ৰতিবাদ কাৰ্যসূচী তেওঁলোকে ৰাখিছে কংগ্ৰেছৰ নেতাসকলে প্ৰতিবাদী কাৰ্যসূচী ৰাখিছে বি ডি আই এফৰ নেতা প্ৰদীপ দত্তৰে বৰাক বন্ধৰ আহ্বান জনাইছে সমান্তৰালকৈ এফালে বন্ধ চলি আছে আৰু আনফালে প্ৰতিবাদ ঠিক একেদৰে শিলচৰৰ ৰাজপথত এয়া আৰক্ষীৰ ফ্লেগ মাৰ্চ এই মুহূৰ্তত কাছাৰৰ আৰক্ষী অধীক্ষক নুমল মাহাতৈয়ে এক কঠোৰ বাৰ্তা দিছে
কোনো যাতে বৰাক বন্ধ মানি নলয় সেই বাৰ্তা মই শুনাই ল'ব বিচাৰিছোঁ যে কাছাৰৰ আৰক্ষী অধীক্ষক গৰাকীয়ে কি স্পষ্ট বাৰ্তা প্ৰেৰণ কৰিছে যাতে কোনেও অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নকৰে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াৰ উচিলাক লৈ কোনো যাতে হিংসাত্মক কাৰ্যসূচী হাতত নলয় তাকে লৈ কাছাৰৰ আৰক্ষী অধীক্ষক নুমল মাহাতোৱে এক স্পষ্ট বাৰ্তা প্ৰেৰণ কৰিছে সেই বাৰ্তা মই শুনাই ল'ব বিচাৰিছোঁ কি মন্তব্য কৰিছিল টাইম এটাৰ আগত কাছাৰৰ আৰক্ষী অধীক্ষক গৰাকীয়ে শুনি লওঁ আহক গঠনে অহা মঙ্গলবাৰে বৰাকভেলী বন্ধৰ আহ্বান জনাইছে আমি এই বন্ধৰ বিৰুদ্ধে আৰু যিসকল ব্যৱসায়ী আছে ইয়াতে যিসকল ব্যৱসায়ীয়ে ইয়াত ব্যৱসায় চলাইছে আৰু তাত সৰু ডাঙৰ যি কিছুমান মজদুৰ কৰা আছে লোক আছে ৰিক্সাৱালা আছে ঠেলাৱালা আছে যিসকল লোক আছে যিসকলে প্ৰতিদিনে হাজিৰা কৰি পেট প্ৰৱৰ্তাই আছে তেওঁলোকৰ সকলোকে আমি এই মাৰ্চ কৰিছোঁ এই মাৰ্চৰ জৰিয়তে তেওঁলোকক এইটো কথা বুজাব কৰিছোঁ যে আমি প্ৰশাসন আপোনাৰ লগত আছোঁ আপোনালোকে সম্পূৰ্ণৰূপে দোকান পোহাৰ যি আছে সম্পূৰ্ণ আপোনালোকে খোলা ৰাখক আৰু কোনো ভয় ভীতিৰ কোনো কাৰণ নাই কাৰণ এই যিটো বন্ধ তেওঁলোকে দিছে এই বন্ধটো বাৰম্বাৰ অনাৰেবল কোৰ্টে ন্যায়ালয়ে এই কোৰ্টটোক বেন কৰি থৈছে গতিকে এই বন্ধটো সম্পূৰ্ণৰূপে মানে আইন বিৰোধী গতিকে আমি সকলোকে আহ্বান জনাইছোঁ যে এই বন্ধটো আপোনালোকে কোনো পৰিস্থিতিত পালন নকৰিব এই বন্ধটোক নস্যাত কৰক আৰু সকলো পৰিস্থিতিতে আপোনালোকে দোকান পোহাৰ খোলা ৰাখি এই বন্ধক প্ৰত্যাহ্বান জনাই সামান্য বাতাৱৰণ গঢ়ি তুলি এই বন্ধটোক সম্পূৰ্ণৰূপে আপোনালোকে নেগেট কৰক গতিকে সকলোলৈকে সাধাৰণ ৰাইজ আৰু যিসকল শ্ৰমিক আছে যিসকল ব্যৱসায়ী মহল আছে চেম্বাৰ্ছ অফ কমাৰ্চ আছে যি সকলোলৈকে আমাৰ এইটো অনুৰোধ আছে যে আপোনালোকে সকলো অনুষ্ঠান প্ৰতিষ্ঠান যি আছে সকলো আপোনালোকে খোলা ৰাখক প্ৰশাসন প্ৰতিটো মুহূৰ্ততে প্ৰশাসন আপোনালোকৰ লগত আছে আৰু তাৰ চিন্তাৰ কৰিবলগীয়া কোনো কাৰণ নাই যিটো বন্ধ তেওঁলোকে দিছে যাতে সকলো মানুহ ওলাই আহিব পাৰে আৰু বন্ধটোক প্ৰত্যাহ্বান জনাই এটা সামান্য এটা বাতাৱৰণ সৃষ্টি কৰিব পাৰে গতিকে সকলো ব্যৱসায়ী মহল তথা ইয়াত সাধাৰণ ৰাইজক এটা কনফিডেন্স বিল্ডিং মেজাৰ্ছ হিচাপে আমি এই মাৰ্চ আজি সমগ্ৰ চহৰখনতে কৰিছোঁ আমি এটাই কথা কওঁ যে আইন মানে আইনমতে যিখিনি আইনৰ মতে যিখিনি হ'ব সকলোখিনি ব্যৱস্থা আমি গ্ৰহণ কৰিম আৰু এই সময়ছোৱাত আমি সাধাৰণ ৰাইজক আমি অনুৰোধ জনাম যে কোনো উৰা বাতৰি আশ্ৰয় নল'ব আৰু এনেকুৱা ধৰণৰ যদি কিবা কিতাপ বাতাৱৰণ বা এনেকুৱা বিভেদকামী এটা কিবা বাৰ্তা দিবলৈ কোনোবাই বিচাৰিছে সেই আমি ছ'চিয়েল মিডিয়াতো আমি চকু ৰাখিছোঁ যদি কোনোবাই এনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰে তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি নুমল মাহাতো নুমল মাহাতোৱে স্পষ্টভাৱে তেওঁ জনাইছে যে বন্ধৰ বিৰোধিতা কৰিবলৈ দোকান পোহাৰসমূহ খুলিবলৈ কিন্তু আৰক্ষীয়ে যি সময়ত ফ্লেগ মাৰ্চ কৰিছে সেই সময়তে দেখা গৈছে যে শিলচৰত বিশেষকৈ দোকান পোহাৰসমূহ স্পষ্টৰূপে বন্ধ দেখা গৈছে ঠিক একেদৰে আনহাতে বৰাকৰ কেইবাটাও প্ৰান্তত যিহেতু প্ৰতিবাদ আজিও চলি আছিলে আৰু সেই যি দৃশ্য ইয়াত যোৱাকালিৰ দৃশ্য আমি উইণ্ডছত দেখুৱা যি ভিজুৱেল বিধায়কসকল এ আই ডি এফৰ বিধায়কসকলে যিহেতু প্ৰতিবাদ কৰিছে এয়া যোৱাকালিৰ দৃশ্য ঠিক একেদৰে বৰাক উপত্যকাৰ কেইবাটাও সংগঠনে বৰাক বন্ধৰ দাবী জনাইছে এই মুহূৰ্তত শিলচৰ ৰাজপথৰ এই দৃশ্য দেখুৱাইছোঁ যে এফালে প্ৰতিবাদ আৰু আনফালে আৰক্ষীৰ ফ্লেগ মাৰ্চ এই সমগ্ৰ দৃশ্য এই মুহূৰ্তত মই দেখুৱাইছোঁ আৰু ইয়াৰ লগে লগে পুনৰ ফুল প্লেট ব্ৰেকিঙৰ জৰিয়তে শিলচৰ বৰাক উপত্যকাৰ সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াক লৈ যি বৰাক বন্ধ আহ্বান তাৰ খবৰ লৈ আহিছোঁ আৰু বৰাক বন্ধৰ সমৰ্থন কৰাসকলক সাৱধান বাণী কাছাৰ আৰক্ষীৰ শিলচৰ ৰাজপথত আৰক্ষীৰ ফ্লেগ মাৰ্চ ৰাজপথৰ আৰক্ষীৰ ফ্লেগ মাৰ্চ দেখা গৈছে ঠিক একেদৰে প্ৰদীপ দত্ত ৰয়ে দিছিল বৰাক বন্ধৰ আহ্বান বৰাক বন্ধ প্ৰত্যাহাৰ নকৰিলে কঠোৰ শাস্তিৰ সন্মুখীন হ'ব প্ৰদীপ দত্ত ৰয় ইতিমধ্যে প্ৰদীপ দত্ত ৰয়লৈ জাননী জাৰি কৰিছে কাছাৰ আৰক্ষীয়ে শিলচৰ চহৰৰ মাজমজিয়াত আৰক্ষীৰ ফ্লেগ মাৰ্চ কাইলৈ বৰাক বন্ধৰ আহ্বান জনাইছিল বি ডি এফৰ নেতা প্ৰদীপ দত্ত ৰয়ে কংগ্ৰেছেও ঠিক একেদৰে এই বৰাক বন্ধৰ আহ্বান তেওঁলোকে জনাইছিল সমৰ্থন কৰিছিল আৰু ইয়াৰ মাজতে কেইবাটাও সংগঠনৰ লগতে ৰাজনৈতিক দলে বৰাক বন্ধৰ আহ্বান জনাইছে ইয়াৰ মাজতে
কাছাৰ আৰক্ষীৰ সাৱধান বাণী বন্ধৰ সমৰ্থন কৰা সকললৈ।